কর্ণাটকৰ উত্তৰ অংশ বিভিন্ন প্ৰকাৰৰ ৰুটিৰ বাবে জনা যায়। ইয়াত থকা মহিলাসকলে খুবেই আনন্দেৰে ৰুটিবোৰ প্ৰস্তুত কৰে। এই কাহিনীটো জীৱন পৰিৱৰ্তনকাৰী সিদ্ধান্তৰ এটা উদাহৰণ। খালী পকেট আৰু পেটৰ ভোকে মানুহক জীৱনৰ সৰ্বশ্ৰেষ্ঠ পাঠ শিকাব পাৰে। এই মহিলাগৰাকী এই প্ৰবাদৰ সৰ্বশ্ৰেষ্ঠ উদাহৰণ। মহাদেৱীয়ে ৰুটি প্ৰস্তুত কৰি তেওঁৰ জীৱন গঢ় দিবলৈ সক্ষম হৈছে, লগতে আন বহুতকেই সহায় আগবঢ়াইছে। কালাবুৰ্গীৰ বাসিন্দা মহাদেৱীয়ে অতি কম বয়সতে স্বামীক হেৰুৱাইছিল। তাৰ পাছৰে পৰা মহাদেৱীয়ে দুই সন্তানৰ সৈতে জীৱন যাপন কৰিবলৈ যথেষ্ট সংগ্ৰাম কৰিছিল। এসময়ত অত্যাধিক সমস্যাৰ সন্মুখীন হোৱাৰ পিছত তেওঁ আত্মহত্যা কৰি তেওঁৰ জীৱন শেষ কৰাৰ সিদ্ধান্ত ল'লে। সেই সময়ত মোগল ঘোদৰ ভৱিষ্যত দ্ৰষ্টা এজনে তেওঁক আগুৱাই যোৱাৰ সাহস দিছিল। ಜಿಡ್ಗಿ ಅಪ್ಪರ ಆಶ್ರಯದಿಂದ ಜೋಳಿಗೆ ಬಡಿಗೆ ಕೊಟ್ಟರು, ಕಂತಿ ಭಿಕ್ಷೆ ಇಟ್ಟಿಲ್ಲಿಂದ ಸ್ಟಾರ್ಟ್ ಮಾಡಿದ್ದು. 9 ವರ್ಷ ನಾ ಒಬ್ಬಾಕಿನೇ ಮಾಡೀನಿ. ಅವಾಗ 9 ವರ್ಷ ಒಬ್ಬಾಕಿನೇ ಮಾಡಾಕಿ ಮಾಡವತ್ತಿಗೆ ಎಷ್ಟೇ ದಾಬಾ ಹೋಟೆಲ್ ಅಷ್ಟೇ ಹಾಕ್ತಿದ್ದೆವು. ಈಗೆಲ್ಲ ಈ ಕಡೆ ಇದು ಈ ಕಡೆ ಕಿರಿಕಿ ಜಾಸ್ತಿ ಅದು. ಒಬ್ಬರಿಗೊಬ್ರು ತೊಗೊಂಡು ಈಗ 200 ಮಂದಿ 150 ಮಂದಿ ಎರಡು. মহাদেৱীৰ পাকঘৰত মহিলাসকলে সহস্ৰাধিক ৰুটি, চাপাতি, ধাপাতি আদি প্ৰস্তুত কৰে। সাধাৰণতে ৰুটিৰ দাম জিলাখনৰ আন অংশত 10-12 টকালৈকে হয়, কিন্তু মহাদেৱীহঁতে এই ৰুটিবোৰ 3 টকা বাবদ বিক্ৰী কৰিছে। মহাদেৱীয়ে ইয়াক সমাজ সেৱা বুলি প্ৰকাশ কৰে আৰু তেওঁ খাদ্য ক্ৰয় কৰিব নোৱাৰাসকলক ৰুটি বিনামূলীয়াকৈ প্ৰদান কৰে। মহাদেৱীৰ এটাই উদ্দেশ্য, কোনেও কেতিয়াও ভোকত থকা বুলি ক'ব নালাগে। মহাদেৱীয়ে শিক্ষাৰ্থীসকলক 1-2 টকাতেই ৰুটি যোগান ধৰে। যদি ব্যক্তি এজনে যিকোনো হোটেলৰ পৰা আহাৰ গ্ৰহণ কৰিব বিচাৰে, তেওঁ চহৰত 60-70 টকা পৰিশোধ কৰিব লাগে। কিন্তু যদি তেওঁ মহাদেৱীৰ পৰা ৰুটি ক্ৰয় কৰে, তেওঁ 20 টকাত পেট ভৰাই আহাৰ খাব পাৰে। ইয়াৰ প্ৰস্তুত হোৱা ৰুটিবোৰ কেৱল কালাবুৰ্গীত বিখ্যাত নহয়, ইয়াক আন ৰাজ্যলৈ ৰপ্তানি কৰা হয় আৰু বিদেশত থকা লোকসকলেও তেওঁলোকৰ দেশলৈ উভতি যাওঁতে লৈ যায়। ಮನರ್ ದೋನ್ಶೆ ಮಂದಿ ಮಾಡ್ತಾರೆ, 20 ಮಂದಿಗೆ ಅವ್ರು ನೋಡ್ಕೋತಾರ್ರಿ. ಯಾರು ಇವತ್ತು ಒಂದು ಬೀಗರು ಬಂದರೆ ಅವ್ರು ನಾಳೆಗೆ ಯಾವಾಗ ಹೋಗ್ತಾರ ಅಂತಾರ. ಅಷ್ಟೆಲ್ಲ ನೋಡ್ಕೋತಾರ ಅವರು. ನಮಗೆಲ್ಲ ಮಕ್ಳು ಪೀಸ್ ಅಂತಾರ, ಹೊಟ್ಟಿಗೆ ಅಂತಾರ, ಎಲ್ಲ 20 ಮಂದಿಗೆ ಊಟ ಹಾಕ್ತಾರ, ಚಾ ಎಲ್ಲ. ನಮಗೇನು ಎಲ್ಲ ಅನುಕೂಲ ಅದಾರಿ. ಇಂಥ ಗೌರ್ಮೆಂಟ್ ಏನು ಸಹಾಯ ಇಲ್ಲರಿ. ಅವ್ರಿಗೆ ಒಂದು ಜಾಗ ಇಸ್ಕೊಡ್ಬೇಕು, ಏನಾರೇ ಒಂದು ಜಾಗ ಇಸ್ಕೊಡ್ತಂದ್ರೆ 20 ಮಂದಿ ಬದುಕ್ತೇವೆ ನಾವು. বহু বছৰ আগতেই হতাশাৰ বাবে আত্মহত্যাৰ সিদ্ধান্ত লোৱা মহাদেৱীয়ে এতিয়া নিজৰ লগতে দৃঢ়তাৰে আগুৱাই নিছে আন বহুগৰাকীক। নেশ্যনেল ডেস্ক, ইটিভি ভাৰত অসম। এনেধৰণৰ অধিক ভিডিঅ'ৰ বাবে ডাউনলোড কৰক ইটিভি ভাৰত।